হব বিরোধী ঐক্য। 2026লৈকে থাকিব গৈনে 24ৰ পূৰ্বে হব ভংগ। বিজেপিক ৰুধিব বিচৰা বিৰোধী নেতৃত্বৰ আসনক লৈ ইমান কিয় টনা আজোৰা? বিৰোধী ঐক্যক লৈ বিজেপি চিন্তিত হয় নে নহয় সেয়া স্পষ্টকৈ ক'ব নোৱাৰি, কিন্তু বিৰোধী দলসমূহ যে চিন্তিত সেয়া নিশ্চিত, যাৰ বাবে এতিয়া আসনক লৈ এক প্ৰকাৰ খোৱা কামোৰা দলকেইটাৰ মাজত। আম আদমি পাৰ্টীয়ে গুৱাহাটীত এখন মিউনিচিপালিটিৰ সদস্য পদ পাইছে, অভিনন্দন, আমি পোৱা নাই। কিন্তু তাৰ কাৰণে যে পাঁচখন আসন পাব লাগিব সেইটো কি যুক্তি হ'ব পাৰে? 58জন প্ৰাৰ্থী তেওঁলোকে এজনো জিকাব পৰা নাই আৰু তৃতীয় পজিশ্যনত আছিলে ভোটিং ৰেটত, আৰু 30জন প্ৰাৰ্থী আমাৰ এজন জিকিছিলে আৰু ভোটিং ৰেটত আমি ছেকেণ্ড পজিশ্যনত আছিলোঁ। এইটো ৰিজাল্ট ডেফিনেটলি কংগ্ৰেছতকৈ আমাৰ ভাল। তাৰপিছত কোনো ইলেকশ্যন হোৱা নাই আৰু ইলেকশ্যন কৰিছোঁ, তাৰপিছত ইলেকশ্যন এই লোকসভা ইলেকশ্যন আহি আছে। কংগ্ৰেছ আৰু আপ নেতৃত্বৰ বক্তব্য শুনিলে গম পোৱা যায় তেওঁলোকৰ মাজত নাই বুজাপৰা, সকলো নিজৰ দাবীত আকৰগোজ। আম আদমি পাৰ্টীয়ে গুৱাহাটীত এখন মিউনিচিপালিটিৰ সদস্য পদ পাইছে, অভিনন্দন, আমি পোৱা নাই। অৱশ্যে তাৰ মাজতে দুই এজন কংগ্ৰেছী নেতাৰ সুৰ কিছু সুকীয়া। বৰ্তমান দেশখনত দুখন ৰাজ্য দখলত আছে, দুজন মুখ্যমন্ত্ৰী আছে, তৃণমূলৰ এজন শক্তিশালী মুখ্যমন্ত্ৰী আছে, তেওঁলোকৰ প্ৰতি কংগ্ৰেছ দলে সদায় সন্মানৰ চকুৰে চাব। কংগ্ৰেছত থাকিও দলটোক জ্বলাই থাকিবলৈ দৃঢ় হোৱা শ্বেৰমান আলীয়েও ক'লে মিত্ৰতাত থাকক। মই থকাটো বিচাৰোঁ বিৰোধী ঐক্য মঞ্চ, কিন্তু সন্দেহ আছে শাসকীয় পক্ষৰ বিভিন্ন ধৰণৰ ষড়যন্ত্ৰ, আজি কেজৰিৱাল, চোৰেন, এওঁলোকক যিধৰণে ইডিৰ জাল বহুৱাইছে, আমাৰ অসমতো সেই ধৰণৰ জাল নাথাকিব বুলিতো ক'ব নোৱাৰোঁ। কংগ্ৰেছ মূল দল। ব্যুৰো ৰিপৰ্ট, ডিবা 365।